BTR শান্তি চুক্তি বিৰোধিতা কৰি প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মৰ নেতৃত্বত এটা বড় নেতৃবৃন্দই গুৱাহাটী উচ্চতম ন্যায়ালয়ত দাখিল কৰা PILৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে নিখিল বড়ো ছাত্ৰ সন্থা। নিখিল বড়ো ছাত্ৰ সন্থাই এই গুৰুতৰ অভিযোগ উত্থাপন কৰি এই সংক্ৰান্তত আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিক্ষোভ প্ৰদৰ্শন কৰাৰ লগতে কোকৰাঝাৰত PIL দাখিল কৰা চন্দন ব্ৰহ্ম, প্ৰাক্তন সাংসদ চানচুমা খুংগুৰ, বিস্মিতাৰী প্ৰাক্তন BTC উপপ্ৰধান খাম্পা বৰ্গীয়াৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি প্ৰতিমূৰ্তি দাহ কৰে নিখিল বড়ো ছাত্ৰ সন্থাই। এয়া বড়ো জাতিৰ কলংক অনা ৰাজনৈতিক নেতা বুলি আখ্যা কৰে নিখিল বড়ো ছাত্ৰ সন্থাই। এই ক্ষেত্ৰত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। আমি কোকৰাঝাৰ জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাই যে BTR একৰ্ডৰ বিৰুদ্ধে গুৱাহাটী হাইকোৰ্টৰ যে PIL দাখিল কৰিছে সিহঁতৰ বিৰুদ্ধে আমি আজি কোকৰাঝাৰৰ মাজমজিয়াত যে কুচলিটি তাৰ এটা আমি প্ৰগ্ৰাম ইয়াত লোৱা হৈছে যে ইয়াৰ দ্বাৰা আমি এইটোৱে মানে কোকৰাঝাৰ নিখিল বড়ো ছাত্ৰ সন্থা হিচাপে খুজি বিচাৰিছোঁ যে 2020 চনত যিহেতু BTR চুক্তি যাক আমি হাতী শক্তি বুলি এটা আমি তৃতীয় যে বড়োসকলৰ যে এটা একত হৈছিলে এই একত হোৱাৰ পিছত আমাৰ অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এটা শান্তি বাতাবৰণ যে ইয়াত তেনেকুৱা ধৰণৰ অস্ত্ৰধাৰী যে সংগঠন এই সংগঠনটো সম্পূৰ্ণভাৱে যে BTR চুক্তিৰ পিছত যে নাইকিয়া হৈ গৈছিলে তো এই সময়তে যে আমি আমি এটা বস্তু দেখিবলৈ পাইছে যে কিছুমান লোকে যে BTR একৰ্ডৰ বিৰুদ্ধে গুৱাহাটী হাইকোৰ্টৰ মানে তেনেকুৱা ধৰণৰ দাখিল কৰা হৈছে তো আমি এইটোৱে প্ৰশ্ন কৰিব বিচাৰিছোঁ যে যিসকলে যে PIL দাখিল কৰিছে সিহঁতে আমাৰ BTR অঞ্চলৰ চাগে সিহঁতে মানে শান্তি নিবিচাৰে তাৰ কাৰণে মানে তেনেকুৱা ধৰণৰ কাম কাজ সিহঁতে কৰিছে তো এইটোৱে আমি ক'ব বিচাৰিছোঁ যে BTR একৰ্ডৰ দ্বাৰা যিখিনি আমি ইয়াত দফাবিলাক পাইছোঁ এই দফাবিলাক ৰূপায়ণ কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে যিহেতু মানে পদক্ষেপ লৈ আছে এই সময়ত তেনেকুৱা ধৰণৰ অজকা পলাটো আমাৰ বড়োসকলৰ লগতে BTR অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে দুৰ্ভাগ্যক বুলি আমি ক'ব বিচাৰিছোঁ যিহেতু BTR চুক্তিৰ দ্বাৰা যে আমি ইয়াৰ এটা দফা পাইছোঁ যাৰ দফাৰ দ্বাৰা আমাৰ BTRৰ যে বাউণ্ডাৰী সীমা এই সীমাটো যিহেতু এক্সটেনশ্যন হ'ব যে আমাৰ বিশ্বনাথ আৰু শোণিতপুৰ ডিষ্ট্ৰিক্ট BTRত যিহেতু সোমাবলগীয়া আছে তো তেনেকুৱা ধৰণৰ যদি মানে PIL কেছ কৰে তো আমি মানে এইটো মানে মানে কেছ দিলে কিছুমান প্ৰক্ৰিয়াটো হয়তো মানে তেনেকুৱা ধৰণৰ স্পীডত যাব লাগে সেইটো আমি আশা কৰিব নোৱাৰিম তাৰ কাৰণে আমি সিহঁতৰ বিৰুদ্ধে আজি এই প্ৰগ্ৰামটো আমি ল'বলৈ বাধ্য হৈছোঁ।